तो है दोस्त फ्रेंड्स तो मॉर्निंग उठिए काम तो दुनियार बहुत काम আছে তো দুনিয়ার কাম কি করব ৰাতিপুৱা উঠিছো এভেলেবল কাম কাৰ্পেণ্টাৰ দুনিয়াৰ আনিছো আনিলে কি হ'ব কাম ইমান আছে ওভাৰ মই ফেসবুক আৰু এইবিলাক ইনষ্টাগ্ৰাম এডছ বন্ধ কৰি দিছো মানে অৰ্ডাৰৰ কাৰণে তো আপোনালোকে কন্টাক্ট কৰক তো নতুন আপোনালোকৰ প্ৰডাক্ট বনোৱা এইবিলাক ম্যানুফ্যাকচাৰিং শিকাইছো বাহিৰত ভাল ইণ্টেৰিয়ৰ বিল্ডিঙৰ বহুত কাম মানে কিন্তু এতিয়া ল'ব পৰা ক্ষমতা নহয় জীৱন মানুহ কম মানে কাম বহুত তো সেইভাবে মই এতিয়া বৰ্তমান এড ৰানবিলাক বন্ধ কৰি দিছো তো এড লগোৱা নাই এতিয়া কোনো এডভাৰটাইজ কৰা নাই মোৰ কোম্পানীৰ তো বৰ্তমান ইয়াত মানে মই এতিয়া ষ্টক কৰিম কামবোৰ কৰিম তো আপোনালোকে যদি কাম কৰিব ইচ্ছা আছে এইবিলাক কাম ট্ৰেইনিংবিলাক শিকিব আছে তো কামবিলাক মোৰ ইউটিউবত চাই ল'ব পাৰিব তো অল এভৰিথিং কাম দিয়া আছে আপোনালোক যিবিলাক স্কিল জানা আছে যিবিলাক ক্ৰেভিং আৰ্ট ডিজাইন অল এভৰিথিং কাৰ্পেণ্টাৰৰ উডেন প্ৰডাক্ট ম্যানুফ্যাকচাৰিং কৰা সকলোবোৰ যদি জানে তো আপোনালোকে কন্টেক্ট কৰিব মোৰ মানে কোম্পানীৰ ৱেবছাইটটো দি দিম আৰু সকলো কামবোৰ বুজাই দিম তো আপোনালোকে কানেক্ট কৰক তো ফ্ৰেণ্ড কামটো বহুত আছে অসমত দুনিয়াৰ কাম আছে তো কামবিলাক আপুনি কৰিব পাৰিব লাগিব আপুনি বুজি পাব লাগিব কোনটো কাম কেনেকৈ কৰিম আপুনি পইচা ইনকাম কৰিব লাগিলে আপোনাৰ স্কিল ওলাব লাগিব তো স্কিলটো আপুনি নিজৰ দিমাগৰ পৰাই আপুনি ভাবি থাকিলে নহ'ব দিয়ক কামবিলাক আপুনি নিজে এবাৰ চাই যেন আপুনি নেক্সট যিকোনো কাম যিকোনো বস্তু আপুনি কৰিব পাৰে সেইটো হৈছে মেইন আমাৰ মাইণ্ড পাৱাৰ তো মাইণ্ড পাৱাৰটো আপোনাক লাগিব তো মই ৰাতিপুৱা মৰ্নিং উঠি এতিয়া আহিছোঁ আজি কাৰ্পেণ্টাৰবিলাক সকলো আহিব তো কালি সানডে গেল তো কালিও কাম আছিল নাইটো কাম আছিল তো এতিয়া আমি কাম কৰিম আৰু মানুহবিলাক আহিব মোৰ এনেকুৱা হৈছে এতিয়া এড ৰানছ বন্ধ কৰি দিছোঁ আপোনালোকৰ গুগলৰ চব ফেচবুকৰ এড ৰান বন্ধ কাৰণ অৰ্ডাৰ বহুত ইমান অৰ্ডাৰ মই ল'ব নোৱাৰোঁ এতিয়া মই আপোনালোকৰ নতুন পুঠিমাৰীটো ব্ৰাঞ্চ খুলিছে আপুনি পুঠিমাৰীৰ ব্ৰাঞ্চখন মই আপোনাক যাই পিনে দেখাই দিম তো আপোনালোক যিমান কাৰ্পেণ্টাৰ আছে অসমৰ নতুন শিকিছে ভাল জানা অল স্কিল থকা আছে তো আপোনালোকে আমাৰ কণ্টেক্ট নম্বৰ দি আছে কণ্টেক্ট নম্বৰ কোম্পানীৰ তাত কণ্টেক্ট কৰি আপোনালোকে আমাৰ অফিচত 4টা ফেক্টৰী আছে ম্যানুফ্যাকচাৰিং সব য'তেই কাম কৰে আপুনি তাত কাম কৰি থাকা এইবিলাক অল টেনশ্যন নাই খাৱা চোৱা সব সকলো তাতে আপুনি খাব পাৰিব য'ত কাম কৰে তাতে থাকিব পাৰিব তো আপোনালোকে কণ্টেক্ট কৰক আমাৰ কোম্পানীৰ ৱেবছাইটত দি দিছোঁ মোৰ ফোন নম্বৰ দি আছে তলত কি ক'ব দুনিয়াৰ কাম আপোনালোকে কৰক মান্থলি 18,000 পৰা আপোনাৰ টোটেল 35 লৈ কাৰ্পেণ্টাৰৰ স্যালাৰি আছে আৰু যেটো আপোনাৰ নতুন লেবাৰ তেওঁলোকৰ আপোনাৰ প্ৰথম 8,000 পৰা ষ্টাৰ্ট আছে আপোনাৰ হেল্পাৰটো 12,000 লৈ তো আপোনালোকে কণ্টেক্ট কৰক নতুন কাম আছে নতুন এইবিলাকতো আমি ঘৰবিলাক নিজে বনোৱা তো আপোনালোকে কণ্টেক্ট কৰক মোৰ ভিডিঅ'ত নাম লিংক সকলো দিয়া আছে তো আপুনি আমাৰ কোম্পানীত কাম কৰিব আহক PF ESI অল এভৰিথিং দিয়া হ'ব ESI মানে আপুনি বুজি নাপায় বহুতে মানে আপোনাৰ এটা ইনস্যুৰ কৰি দিয়া হয় 10 লাখৰ আপুনি যদি 10 বছৰ মোৰ কোম্পানীত কাম কৰে তেনেহ'লে আপুনি 10 লাখটো আপুনি মানে 10 বছৰ মূৰত আপুনি উইথড্ৰল কৰিব পাৰিব সেইটো আপোনাৰ নিজৰ পাৰ্সোনেল পইচা সেইটো আমাৰ কোম্পানীৰ পৰা আপোনাক হেল্প দিয়া হয় আৰু আপোনাৰ PFটো পাই থাকিব প্ৰত্যেক স্যালাৰিৰ ভিতৰত PFটো পাই থাকিব তো জলদি আমাৰ কোম্পানীক কানেক্ট কৰক আৰু আপুনি কাম কৰক অসমখন ডেভেলপ কৰক নতুন আপুনি বিজনেছ কৰি লওক আপুনি যদি কাম ভালকৈ ট্ৰেইনিং কৰিব পাৰে তেনেহ'লে আপোনাক মই বেলেগ জেগাত ব্ৰাঞ্চ খুলি দিম আপুনি তাত ব্ৰাঞ্চ খুলি আপুনি তাত মেন পাৱাৰ ক্ৰিয়েট কৰিব পাৰিব আপোনাৰ মানুহ থাকিব তো আপুনি সেইখন চলাব মেনেজমেণ্ট কৰিব পাৰিব তো আপোনাৰ যদি এইখিনি মাইণ্ড আছে আপোনাক ব্ৰাঞ্চ পৰ্যন্ত দিয়া হ'ব ফুল ব্ৰাঞ্চ এখন চলাব দিয়া হ'ব তো কণ্টেক্ট কৰক আমাৰ কোম্পানীত আৰু আপুনি কাম কৰাৰ কাৰণে যদি ট্ৰেইনিং আছে টেনশ্যন নাই আপুনি ভাল স্যালাৰি পাব তো এখিনিয়ে ক'ব লগা আছিল আপোনালোকক যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰি দিয়ক যেন আমাৰ অসমৰ সকলো জাগাৰ কাৰ্পেণ্টাৰ মিস্ত্ৰী সেইবিলাকে এইটো ভিডিঅ' পায় আৰু যেন আমাৰ কোম্পানীত কাম কৰি তেওঁলোকৰ জীৱনত যেন অলপমান ফাইনেন্সিয়েলি গ্ৰোথ কৰিব পাৰে যেন বিজনেছৰ বিষয়ে জানিব পাৰে আৰু বিজনেছটো কৰিব পাৰে সেইটোৱে মোৰ লক্ষ্য বেলেগ একো নাই যেন আমাৰ এই অসমখন যেন বিজনেছত ডেভেলপমেণ্ট বাঢ়ি যায় আপুনি জব কৰিলে ফেমিলি বহিব পাৰিব আৰু যদি বিজনেছ কৰে না আপুনি দেশ চলাব পাৰিব এইটোৱে মেইন আৰু বৰ্তমান আপোনালোকক কৈছোঁ যে আৰু চাকৰিত কি আপুনি চাকৰি ল'ব দৰমহা পাব আপোনাৰ কিবা কৰিব গভৰ্ণমেণ্টত এনি টাইম যাব আমাৰ ইয়াতে আপুনি যদি নিজৰ ইচ্ছা ছুটিও কৰিব খোজে বোলে মই 1 মাহ নকৰোঁ 1 মাহ মোৰ অলপ কাম আছে ইমাৰ্জেঞ্চি তো আপুনি বেলেগ মানুহ এটা লগাই আপুনি ৰেষ্টও কৰিব পাৰিব তো আপুনি যেতিয়া মেনেজ কৰিব ব্ৰাঞ্চ এখন আপোনাৰ কাম কৰাৰ দৰকাৰ নাই আপুনি মেনেজমেণ্ট কৰিব লাগিব যেতিয়া আপুনি পুল জানা হ'ব তেতিয়া আমি মেনেজমেণ্টত দিম তো
তো এতিয়া আপোনালোকে শিকিব লাগে, জানিব লাগিব, বিজনেছটো কৰিব লাগিব। তো কণ্টেক্ট কৰক, আমাৰ তাত হাই চেলাৰী আছে, ভাল চেলাৰী আছে, 8,000ৰ পৰা পূৰা 40,000লৈ কাৰ্পেণ্টাৰৰ চেলাৰী আছে। তো আপোনালোকে কণ্টেক্ট কৰক, ৱেবছাইটত চাই ল'ব পাৰিব। আৰু আমাৰ পুঠিমাৰী ব্ৰাঞ্চতো কণ্টেক্ট কৰিব পাৰিব, নলবাৰী ব্ৰাঞ্চত কৰিব পাৰিব, নগাঁও আছে, তিনিচুকীয়া আছে, তো হাজো ৰামদিয়া মেইন হেড অফিচ। তো তাত আহিলেও আপোনালোকে কৰিব পাৰিব। তাত ইনষ্টিটিউটো আছে, 2টা ফেক্টৰী আছে হাজো ৰামদিয়া। তো থেংকছ, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।